সামাজিক মাধ্যমত মন্ত্রীয়ে ভিডিও শেয়ার করে ভাইরাল করার পিছতে পরিয়ালে পালে নিখোঁজ সদস্যৰ সন্ধান। নামটো আৰু এবাৰ কৈ দিছো, আপোনাৰ নামটো কৈ দিয়ক। দিনেশ চুতীয়া, ঠাইডোখৰ নাম আৰু এবাৰ কৈ দিছো, ঠাইডোখৰ নামটো কৈ দিয়ক। লেঙেৰী মৰাণ, মৰাণ লেঙেৰী লাহোৱাল, মৰাণ লেঙেৰী লাহোৱাল, লাহোৱাল গাঁওখনৰ নামটো লাহোৱাল, লাহোৱাল লাহোৱাল। চাওক, তেখেতৰ এড্ৰেছটো কৈ দিলে, কোনোবাই যদি আপোনাৰ সেই পাইছে। 2 মিনিট 14 ছেকেণ্ডৰ এটা ভিডিঅ'। এই ভিডিঅ'টো দেখা এই ব্যক্তিগৰাকীৰ নাম দিনেশ চুতীয়া। অত বছৰে কোনো উমঘাম নথকা এই ব্যক্তিজনক হঠাৎ পৰিয়ালে দেখা পালে এটা ইউটিউব ভিডিঅ। তাৰ পিছতে পৰিয়ালৰ মাজত লাগিল তোলপাৰ। 52 বছৰৰ আগতে ডিব্ৰুগড় জিলাৰ লেঙেৰীৰ এই ব্যক্তিগৰাকীয়ে কোনো কাৰণ নোহোৱাকৈ ঘৰৰ পৰা ওলাই গৈছিল। তেতিয়া দিনেশ চুতীয়া আছিল 20 বছৰীয়া যুৱক। কলেজত পঢ়ি থাকোঁতেই ঘৰৰ পৰা ওলাই যোৱা ল'ৰাজন বিগত 52 বছৰ হৈ আছিল নিৰুদ্দেশ। সময় বাগৰিল, লগে লগে পৰিয়ালেও তেওঁক পুনৰ ঘূৰাই পোৱাৰ আশা ত্যাগ কৰিলে। কিন্তু ছ'চিয়েল মিডিয়াৰ বাবে পৰিয়ালে পালে আপোনজনৰ ঠিকনা। সম্প্ৰতি নেপালত সন্যাসী হিচাপে থকা নিজৰ মোমায়েকক বিচাৰি নেপাললৈ ৰাওনা হৈছে 4গৰাকী ভাগিনীয়ে। মোৰ মামা হয়, মই প্ৰথমে পোৱা নাই, ঘৰত পালে পাই পিছত সকলোকে শ্বেয়াৰ কৰিলে আৰু। তাৰপিছত আকৌ বিমল বা ছাৰেও শ্বেয়াৰ কৰিলে, তাই তেনেকৈ সব ভিডিঅ' পাইছোঁ। পাই মেলি আমি মানে আজি যাব ওলাইছোঁ 4জন। 52 বছৰ হ'ল বুলি কৈছে ওলাই যোৱাই, পুৰা বয়স মানে তেখেতৰ এতিয়া 72 বছৰ হৈছে বুলি কৈছে। কি কৰি আছে তেখেত? তাত মন্দিৰত আছে এতিয়া, তেখেত বাবা হৈ আছে। অসমৰ এগৰাকী ইউটিউবাৰে নেপালৰ মাছটাং মুক্তিনাথ মন্দিৰ পৰিদৰ্শন কৰিবলৈ যোৱাৰ সময়তে সন্ন্যাসী ৰূপত লগ পাইছিল দিনেশ চুতীয়া। তাৰ পাছতে তেওঁ ভিডিঅ' প্ৰস্তুত কৰি ছ'চিয়েল মিডিয়াত আপলোড কৰিছিল। বিগত 20 বছৰৰ পৰা মন্দিৰটোত এগৰাকী অসমীয়া সন্ন্যাসীয়ে সাধনা কৰি থকাৰ কথা গম পোৱাৰ পাছতে মন্ত্ৰী বিমল বৰাইও তেওঁৰ ভিডিঅ'টো নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত শ্বেয়াৰ কৰিলে। মূৰকত সেই সন্ন্যাসীগৰাকী ওলাল নিজৰ সমষ্টিৰে এটা পৰিয়ালৰ সদস্য। ইফালে দিনেশ চুতীয়াৰ পৰিচয় আৰু অৱস্থানৰ তথ্য উদ্ধাৰৰ পিছতে তেওঁৰ সন্ধানত মঙলবাৰে নেপাললৈ বুলি ৰাওনা হৈছে পৰিয়ালবৰ্গ। নাহৰকটীয়াৰ পৰা উৎপল চলিহাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।